চাইবলৈ মই অৰ্শমিতা গোস্বামীয়ে লৈ আহিছোঁ ছিকিমৰ খবৰ। ছিকিমৰ শেহতীয়া বান পৰিস্থিতি কেনে আছে? হয়, ছিকিমত বিগত সময়ছোৱা ধাৰাসাৰ বৰষুণ আৰু যেনেধৰণৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে, সেই ভূমিস্খলনৰ পিছতো বা সেই নেৰানেপেৰা বৰষুণৰ পিছতো ছিকিমত শেহতীয়া বান পৰিস্থিতি অপৰিৱৰ্তিত। অৰ্থাৎ ছিকিমত যেনেধৰণে দেখিবলৈ পোৱা গৈছিল যে অনাগত দিনত বা আহিবলগীয়া দিনসমূহত যে পৰিস্থিতি কিছু খাম কাটিব সেই আশা কৰা হৈছে, কিন্তু এতিয়ালৈকে ছিকিমৰ সেই বান পৰিস্থিতি একেই আছে, কোনো ধৰণৰ খাম কটা নাই, যাতায়াত ব্যৱস্থা যথেষ্ট ব্যাহত হৈ পৰিছে। যিহেতু ছিকিমত হোৱা নেৰানেপেৰা বৰষুণৰ ফলতে ইতিমধ্যে বিভিন্ন প্ৰান্তত ইতিমধ্যে 1200ৰো অধিক পৰ্যটক আবদ্ধ হৈ থাকিবলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে। যিহেতু শেহতীয়া যি বানৰ পৰিস্থিতিৰ খবৰ আমি জনাইছোঁ, য'ত ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা ছিকিমলৈ ছিকিম গেংটক ভ্ৰমণ কৰিবলৈ বহু দেশী বিদেশী পৰ্যটকৰ আগমন ঘটে, গতিকে তেনেধৰণৰ সময়ছোৱাতে এতিয়া যিহেতু বাৰিষা, গতিকে এই সময়ছোৱাত আচলতে বহু পৰ্যটক আহিছিল ছিকিমত ফুৰিবলৈ, আৰু সেই সময়ছোৱাতে যেনেধৰণৰ লেণ্ডশ্লাইডৰ ঘটনা সংঘটিত হৈছে তাৰপিছতে এতিয়া ছিকিমত বিভিন্ন প্ৰান্তৰ পৰাই 1200ৰো অধিক পৰ্যটক ইতিমধ্যে আবদ্ধ হৈ পৰা পৰিলক্ষিত হৈছে। আৰু শেহতীয়া এই ভূমিস্খলনৰ ঘটনাত 9জনকৈ লোকে প্ৰাণ হেৰুৱাইছে, 1200ৰো অধিক টুৰিষ্ট এতিয়ালৈকে আচলতে তাতে বন্দী হৈ থকা বুলি জানিব পৰা গৈছে। লগতে এইসকলৰ সৈতে যোগাযোগ কৰাৰ চেষ্টা কৰি থকা হৈছে, তেওঁলোক সুকলমে আছে, যদিও বা হোটেলত বা তেওঁলোকক য'ত আশ্ৰয়স্থলসমূহত ৰখা হৈছে সেইবিলাকত যাতে খোৱা পানী বা যেনেধৰণৰ তেওঁলোকক খাদ্য ব্যৱস্থাৰ যোগান ধৰা হয় তাতে যাতে সুৰুঙা ৰৈ নাযায় তাৰ বাবে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে। সমান্তৰালভাৱে ক'ব লাগিব যে নেটৱৰ্ক ভাঙি তাত যোগাযোগ কৰিব পৰাকৈ মোবাইল নেটৱৰ্ক নাইকিয়া হৈ পৰিছে, যিহেতু প্ৰকাণ্ড গছ উভালি পৰিছে, এনেধৰণৰ বাট পথৰ দুৰৱস্থা যাৰ ফলত এই লেণ্ডশ্লাইড বা যি এই ভূমিস্খলনৰ ফলত প্ৰকাণ্ড প্ৰকাণ্ড ইটা উভালি পৰিছে বা মাটি ওপৰৰ পৰা খহি পৰিছে, যাৰ ফলত পথসমূহ প্ৰায় ধ্বংসস্তূপলৈ পৰিণত হৈছে, পথসমূহ মাজত ছিঙি গৈছে। গতিকে সেই সময়ছোৱাতো দেখিবলৈ পোৱা গ'ল যে বিদ্যুতৰ খুঁটাই হওক বা যিসমূহ টেলিফোনৰ খুঁটা থাকে, পোষ্ট থাকে, যিবোৰ টাৱাৰ থাকে সেইসমূহ খহি পৰাৰ ফলতে কিন্তু এতিয়া মোবাইল নেটৱৰ্কৰ ক্ষেত্ৰত যথেষ্ট ব্যাঘাত জন্মা পৰিলক্ষিত হৈছে। গতিকে সেই পৰ্যটকসকলে তেওঁলোকৰ নিজৰ আত্মীয় স্বজন নিজৰ পৰিয়ালবৰ্গ কিন্তু সাক্ষাৎ কৰিব পৰা নাই, গতিকে প্ৰশাসনে সেই ক্ষেত্ৰত কঠোৰ ব্যৱস্থা বা কিছু এনেধৰণৰ তেওঁলোকৰ সুবিধাৰ অৰ্থে কিছু ব্যৱস্থা গ্ৰহণ কৰিছে। সমান্তৰালভাৱে আমি জনাইছোঁ যে দেওবাৰটোৰ পৰা আচলতে আশা কৰা হৈছে, অৰ্থাৎ আজিৰ দিনটোৰ পৰা তেওঁলোকক যিসকল বিভিন্ন প্ৰান্তত আবদ্ধ হৈ পৰিছে তেওঁলোকক বায়ুসেনাৰ হেলিকপ্টাৰৰ জৰিয়তে উদ্ধাৰৰ এটা চেষ্টা কৰিব বুলি জানিব পৰা গৈছে। আৰু সেই কথা ইতিমধ্যেই টুৰিজম ডিপাৰ্টমেণ্টৰ পৰা, অৰ্থাৎ যিসকলে আচলতে পৰ্যটন ক্ষেত্ৰৰ সৈতে জড়িত, পৰ্যটন বিভাগৰ তৰফৰ পৰা জনোৱা হৈছে যে সেইসকল লোকক যিসমূহ 15গৰাকীকৈ বিদেশী পৰ্যটক তাত আবদ্ধ হৈ পৰিছে, 1215গৰাকী পৰ্যটক আছে, লগতে 15গৰাকী বিদেশী পৰ্যটক আছে, তেওঁলোকক লাংচুং টাউনত ৰখা হৈছে। বিগত এসপ্তাহৰ পৰা লাংচুং টাউনতে ৰখা হৈছে, তাতে সকলো সুবিধা তেওঁলোকক প্ৰদান কৰা হৈছে। গতিকে মাংগান ডিষ্ট্ৰিক্টত যিহেতু ধাৰাসাৰ বৰষুণ এতিয়া অব্যাহত আছে আৰু যিহেতু মুভমেণ্ট কৰিব পৰা হোৱা নাই, কোনো ধৰণৰ যান বাহনৰ চলাচল তাত কৰিব পৰা হোৱা নাই, গতিকে সেই হোটেলসমূহতে সেই আশ্ৰয় শিবিৰসমূহতে এই টুৰিষ্টসকলক তাত ৰখা হৈছে বুলি জানিব পৰা গৈছে। আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে ৰোডৰ অৱস্থা যিটো যথেষ্ট বেয়া, গতিকে এয়াৰলিফ্টৰ জৰিয়তে আৰু ৰোডৱেজৰ জৰিয়তে তেওঁলোকক লৈ অনাৰ এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, সেয়া জানিব পৰা গৈছে। সমান্তৰালভাৱে মুখ্যমন্ত্ৰী প্ৰেম সিং তামাঙে জনাইছে যে যিসকল এই লেণ্ডশ্লাইডৰ ফলত যিসকলে প্ৰাণ হেৰুৱাইছে তেওঁলোকৰ আত্মীয় স্বজনলৈ 500,000 টকা আগবঢ়া হ'ব। আৰু সমান্তৰালভাৱে যিসমূহ ঘৰ ভাঙি পৰিছে, যিসমূহ ঘৰ ভাঙি পৰাৰ ফলতে আচলতে তেওঁলোকে নিজৰ খাদ্য সংকট প্ৰাণৰ সংকটত ভুগিছে, তেওঁলোকক আশ্ৰয়স্থলীলৈ নিয়া হৈছে, যদিও যিসকলে মাটি বাৰী হেৰুৱাইছে বা যিসকলে নিজৰ ঘৰ হেৰুৱাইছে সেই ঘৰসমূহ পুনৰ নিৰ্মাণ কৰি দিয়া হ'ব বুলি জানিব পৰা গৈছে। আৰু লগতে জনোৱা গৈছে যে আৰু অনাগত দিনসমূহতো, অৰ্থাৎ আজি 16 তাৰিখ আৰু অনাগত দিনতো আচলতে খুব ধাৰাসাৰ তাত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। 17ৰ পৰা 19 জুনলৈকে খুব বেছি ধাৰাসাৰ বৰষুণ হ'ব পাৰে ছিকিমত, গতিকে এইসকল পৰ্যটকক কেনেদৰে তাৰ পৰা উদ্ধাৰ কৰা যাব সেয়া নিজকে লক্ষণীয় হ'ব। ইতিমধ্যেই হেলিকপ্টাৰৰ জৰিয়তে এই পৰ্যটকসকলক তেওঁলোকক উদ্ধাৰ কৰাৰ এটা চেষ্টা চলাই থকা হৈছে। আৰু সমান্তৰালভাৱে কোৱা হৈছে যে বিভিন্ন প্ৰান্তত যিসকল আবদ্ধ হৈ পৰিছে তেওঁলোকক সমান্তৰালভাৱে উদ্ধাৰ কৰা হৈছে, নৰ্থ ছিকিমৰ পৰা উদ্ধাৰ কৰা হৈছে। আৰু দেখিবলৈ পোৱা গ'ল যে
12 আৰু 13 জুনত মাগান ডিষ্ট্ৰিক্টৰ যিসকল লোক ইতিমধ্যে তাত সন্ধানহীন হৈছে তেওঁলোকক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, জীৱিত অৱস্থাতে তেওঁলোকক উদ্ধাৰ কৰা হোৱা বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে টুৰিজিমৰ তৰফৰ পৰা জনোৱা হৈছে যে 12,000 টুৰিষ্ট এতিয়ালৈকে তাত আবদ্ধ হৈ পৰিছে, য'ত 15 বিদেশী নাগৰিক আছে আৰু সকলোকে অতি শীঘ্ৰেই উদ্ধাৰ কৰা যাব বুলি আশা কৰিব পৰা গৈছে। আমি পুনৰবাৰ বাট পথৰ দুৰৱস্থা দেখুৱাইছোঁ, ছিকিমত কেনেধৰণে বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ পৰিছে, য'ত বৰষুণ আহিছে আৰু সেইবাবে যিসমূহ নদী আছে, নৈ উপনৈসমূহ এনেদৰে বিধ্বস্ত হৈ পৰিছে, বাট পথৰ দুৰৱস্থা, যাৰ ফলত এইসমূহ দীঘলীয়া লাইন আমি দেখুৱাইছোঁ যে কেনেধৰণে আচলতে যাত্ৰীসকল ঠায়ে ঠায়ে আবদ্ধ হৈ পৰা পৰিলক্ষিত হৈছে, এইসমূহ বানৰ বান ছিঙি পৰিছে। গতিকে এনেধৰণৰ এটা ভয়ংকৰ দৃশ্য, ভয়ংকৰ এটা পৰিস্থিতিৰ সৈতে ছিকিমবাসীয়ে মোকাবিলা কৰি আহিছে। কিন্তু যিসকল পৰ্যটক নতুনকৈ ছিকিমলৈ আহিছে বা বহু দূৰ দূৰণিৰ পৰা এইসকল পৰ্যটক আহিছে, তেওঁলোকৰ বাবে নতুন এই সমস্যা, বা তেওঁলোকে হয়তো কেতিয়াও কল্পনাও কৰিব পৰা নাছিল যে য'ত তেওঁলোকে ফুৰিবলৈ আহিব তেনে সেই স্থানত, ভ্ৰমণ কৰিবলৈ অহা স্থানতে এনেধৰণৰ এটা ভয়ংকৰ পৰিস্থিতিৰ সৈতে তেওঁলোক মোকাবিলা কৰিব লাগিব বা মোকাবিলা কৰিব পৰা এটা পৰিস্থিতিৰ তেওঁলোকৰ সন্মুখলৈ আহিব। গতিকে এনেধৰণৰ সকলো ব্যৱস্থা এতিয়া ৰাজ্যখনৰ চৰকাৰে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। গতিকে এই নাগৰিকসকলক, এই টুৰিষ্টসকলক উদ্ধাৰ কৰাৰ চেষ্টা অব্যাহত ৰখা পৰিলক্ষিত হৈছে আৰু কিছু সময়ৰ পিছতেই অধিক তথ্য আমি লাভ কৰিম, যিহেতু আজিৰ দিনটোৰ পৰা তাতে হেলিকপ্টাৰৰ জৰিয়তে যিসকল তাতে বন্দী হৈ আছে সেই পৰ্যটকসকলক উদ্ধাৰৰ এটা বিশেষ ব্যৱস্থা কৰা হ'ব বুলি জানিব পৰা গৈছে।